হাই ফ্ৰেণ্ডছ, কেনেকুৱা ভালনে? আশা কৰোঁ আপোনালোকৰ ভালে আছে। মই ধীৰাজ, ধীৰাজ অসমলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যদি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব যাতে মোৰ কোনো নটিফিকেশ্যন মিছ নকৰে। অসম পুলিচৰ কামাণ্ডৰ ভৰ্তি প্ৰক্ৰিয়াত কেইটা ইভেণ্ট আছে, নতুবা কোনটো ইভেণ্টত কিমান মাৰ্ক আছে, কোনটো ইভেণ্টত আমি সহজতে মাৰ্ক ল'ব পাৰিম অকণমান কম কষ্ট কৰিও, তাৰপিছত ল'ৰা ছোৱালী আৰু উভয়ৰে গোটেইখিনি কথা আমি আজি এই ভিডিঅ'টোত জানিবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো খুবেই ইম্পৰ্টেণ্ট হ'বলগীয়া আছে, হ'বলৈ গৈ আছে আপোনালোকৰ বাবে। ভিডিঅ'টো শেষলৈকে চাই থাকিব। প্ৰথম মই ল'ৰাৰ ক্ষেত্ৰত আহিছোঁ যে এই ভৰ্তি প্ৰক্ৰিয়াত ট'টেল মাৰ্কছ 100 মাৰ্কছ থাকিব আৰু 5টা ইভেণ্ট থাকিব ল'ৰাৰ ক্ষেত্ৰত। ছোৱালীৰ ক্ষেত্ৰত 4টা ইভেণ্ট থাকিব, 80 মাৰ্কছ থাকিব। এতিয়া ল'ৰাৰ ট'টেল ইভেণ্ট থাকিব 5টা। প্ৰথম ইভেণ্টটো থাকিব আপোনালোকৰ ৰানিং, দ্বিতীয় ইভেণ্টটো থাকিব আপোনালোকৰ লং জাম্প 100 মিটাৰ, তাৰপিছত চিনাপ, তাৰপিছত চাইকো টেষ্ট। ঠিক তেনেধৰণে ছোৱালীৰ ক্ষেত্ৰতো কৈছোঁ, ছোৱালীৰ প্ৰথম ইভেণ্টটো ৰানিং থাকিব, তাৰপিছত থাকিব তেওঁলোকৰ লং জাম্প, তাৰপিছত থাকিব তেওঁলোকৰ 100 মিটাৰ ৰেষ্ট, আৰু তাৰপিছত থাকিব তেওঁলোকৰ চাইকো টেষ্ট। গতিকে ট'টেল 4টা ইভেণ্ট থাকিব ছোৱালীসকলৰ বাবে আৰু মাৰ্কছ থাকিব ট'টেল 80 মাৰ্কছ। এতিয়া আমি আহিছোঁ আমি ক'ত কেনেকৈ কিমান মাৰ্কছ থাকিব সেই বিষয়ে আমি জানিম। প্ৰথমে আমি ল'ৰাৰ ক্ষেত্ৰত জানিম। ল'ৰাৰ প্ৰথম ৰানিং থাকিব, 4.8 কিলোমিটাৰ। আপোনালোকৰ যদি 400 মিটাৰ গ্ৰাউণ্ডত যদি দৌৰিব দিয়া হয় তেনেহ'লে 12 পাক ৰাউণ্ডছ হ'ব আপোনালোকৰ। আৰু টাইমৰ সময়সীমা আপোনালোকে 20 মিনিট 5 মাৰ্ক, মানে 10 মাৰ্ক পাব যদি আপোনালোকে 20 মিনিটকৈ আগত আহিব লাগিব, 1 ছেকেণ্ড নতুবা যিকোনো আপোনাৰ মাইক্ৰ' ছেকেণ্ড আগত আহিব লাগিব 20 মিনিটকৈ, তেতিয়া আপোনালোকে মাৰ্ক পাব 10 মাৰ্ক, মানে 5 মাৰ্ক 10 থাকিব। আৰু সেইমতে যেনেধৰণে বাঢ়ি যাই থাকিব আপোনালোকে কম টাইম যিমান কাভাৰ কৰিব পাৰিব সেইমতে নম্বৰটো আপোনালোকৰ বাঢ়ি গৈ থাকিব। আৰু আপোনালোকে এক্সিলেণ্ট মাৰ্ক ল'বলৈ হ'লে 16 মিনিটত দৌৰিব লাগিব, 16 কৰি আগত দৌৰিব লাগিব। গতিকে আমি ল'ৰাৰ ৰানিঙৰ ক্ষেত্ৰত জানিলোঁ। এতিয়া আমি লং জাম্পৰ ক্ষেত্ৰত জানিবলৈ আহিছোঁ। লং জাম্পত আপোনালোকে 17.4 ফুট, মানে ট'টেল আপোনাৰ 5.30 চেণ্টিমিটাৰ তেতিয়া হয়। আপোনালোকে যদি ফুটত যদি যাবলৈ যাওঁ তেতিয়াহ'লে 17.4 ফুট আপোনালোকে জঁপিয়াব লাগিব, তেতিয়া আপোনালোকে এক্সিলেণ্ট মাৰ্ক পাব। আৰু 5 মাৰ্ক কৰিবলৈ হ'লে আপোনালোকে নৰ্মেলি 11.7, মানে 11 ফুট 7 ইঞ্চি আপোনালোকে জঁপিয়াব লাগিব, তেতিয়া আপোনালোকে 5 মাৰ্ক পাই যাব। আৰু যেনেধৰণে 12 ফুট 13 ফুট 14 ফুট এনেধৰণে আপোনালোকে যদি মাৰিব পাৰে তেনেহ'লে আপোনালোকে লম্বৰটো বাঢ়ি গৈ থাকিব। 100 মিটাৰ ড্ৰেছ আছে ল'ৰাৰ ক্ষেত্ৰত, 100 মিটাৰ 10 ছেকেণ্ডত যদি ৰানিং কৰিব পাৰে বা তাতকৈ যদি কমত ৰানিং কৰিব পাৰে তেতিয়া আপোনালোকে ফুল মাৰ্কছ পাব। আৰু 15 ছেকেণ্ডৰ তলত দৌৰিব লাগিব যদি আপোনালোকে পাছ কৰিবলগীয়া হয়, মানে 15 ছেকেণ্ডত দৌৰিলে আপোনালোকে 5 মাৰ্ক পাই যাব। সেইমতে আপোনালোকে 11 মিনিটত 12 মিনিটত এনেধৰণে আপোনালোকে কমাই গৈ থাকিব পাৰিব, তেতিয়া আপোনালোকে মাৰ্কছসমূহ সেইমতে আপোনালোকে বাঢ়ি গৈ থাকিব বা কমি গৈ থাকিব। আপোনালোকে যদি 14 মিনিটত দৌৰিব পাৰে ঠিক তেনেধৰণে কমি যাব, 11 মিনিটত দৌৰিব পাৰিলে আপোনাৰ বাঢ়ি যাব, ঠিক তেনেধৰণে আপোনাৰ মাৰ্কছসমূহ দিয়া হৈছে। তাৰপিছত আহিব আপোনালোকৰ চিনাপ। চিনাপটো আপোনালোকে নিশ্চয় জানে যে চিনাপটো আপোনালোকে ওপৰত যে আমি চিলিং মৰা বুলি কওঁ নতুবা আপোনালোকে পুল আপছ মৰা বুলিও কওঁ, সেইটো ট'টেল মাৰ্ক থাকিব 20, আৰু তাত আপোনালোকৰ 14টা যদি আপোনালোকে মাৰিব পাৰে তেনেহ'লে আপোনালোকে ফুল মাৰ্কছ পাব। আৰু যদি আপোনালোকে সেইমতে কমি যায় 4টা 5 মাৰ্কৰ কাৰণে, একেবাৰে নৰ্মেল 4টা সকলেও মাৰিব পাৰে 5 মাৰ্ক কৰিবলৈ হ'লে, 4টা মাৰিলে আপোনালোকে 10 মাৰ্ক পাব। আৰু চাইকো টেষ্ট আছে, সেই বিষয়ে আমি ল'ৰা ছোৱালী উভয়ে অকণমান দেৰিকৈ কথা পাতিম। চাইকো টেষ্টটো অকণমান আপোনালোকে হিচ দিম কেনেধৰণে কি হয় চাইকো টেষ্টটো। আৰু এতিয়া আহিছোঁ আমি ছোৱালীসকলৰ বাবে। ছোৱালীসকলৰ ঠিক তেনেধৰণে 3টা ইভেণ্ট আছে আপোনালোকৰ ফিজিকেলত। প্ৰথম ইভেণ্টটো ৰানিং হ'ব, 2.8 কিলোমিটাৰ, 19 মিনিট পাছ কৰা মাৰ্কছ, বহুখিনি সময়, 19 মিনিট আপোনালোকে যদি ভালকৈ প্ৰেক্টিছ কৰে 19 মিনিটৰ অনায়াসে ৰানিং কৰিব পাৰিব। আৰু আপোনালোকৰ এক্সিলেণ্ট মাৰ্ক আছে 15 মিনিটত, আপোনালোকৰ এক্সিলেণ্ট মাৰ্ক 15 মিনিটত যদি আপোনালোকে দৌৰিব পাৰে তেনেহ'লে 20 মাৰ্কছ পাব। আৰু সেইমতে লং জাম্প আছে আপোনালোকৰ, লং জাম্পত 4.10 চেণ্টিমিটাৰ যদি মাৰিব পাৰে তেনেহ'লে তাতকৈ বেছি মাৰিলে আপোনাৰ এক্সিলেণ্ট মাৰ্ক, মানে 13 ফুট 5 ইঞ্চি যদি মাৰিব পাৰে তেনেহ'লে আপোনালোকে এক্সিলেণ্ট মাৰ্ক ল'ব পাৰিব। এক্সিলেণ্ট মাৰ্ক 20 মাৰ্কছ আপোনালোকে জানেই। আৰু আপোনালোকে 5 মাৰ্ক হ'লে 2.65 চেণ্টিমিটাৰ, মানে 8 ফুট 8 ইঞ্চি যদি আপোনালোকে যাব পাৰে তেনেহ'লে আপোনালোকে 5 মাৰ্ক পাব। আৰু তাৰপিছত নেক্সট ইভেণ্টটো আছে আপোনালোকৰ
100 মিটাৰ ৰেচ, 100 মিটাৰ ৰেচ 10 ছেকেণ্ডত দৌৰিব পাৰে। এইটো একেবাৰে বহুত সময়টো কম কৰি দিছে। 10 ছেকেণ্ডত ছোৱালী দৌৰাটো, আনকি ল'ৰাই দৌৰাটোৱে সম্ভৱ নহয়। ছোৱালীয়ে 10 ছেকেণ্ডত দৌৰিব পাৰে, 20 মাৰ্ক দিব। তাৰপিছত 5 মাৰ্ক থাকিব, 18 ছেকেণ্ডত দৌৰিব পাৰিলে আপোনালোকে পাছ কৰিব পাৰিব। 18 ছেকেণ্ডত দৌৰিব পাৰিব, আপোনালোকে যদি অকণমান কষ্ট কৰে তেনেহ'লে 18 ছেকেণ্ডত দৌৰিব পাৰিব। 18 ছেকেণ্ডত দৌৰিলে আপোনালোকে পাছ কৰা মাৰ্ক পাই যাব। এইখিনি আছিল গোটেইখিনি আপোনালোকৰ মাৰ্কছ, ক'ত কিমান মাৰ্কছ। ইয়াৰ পিছত আপোনালোকৰ চাইক' টেষ্টটো আপোনালোকে এইবাৰ প্ৰথমবাৰ হৈছে। চাইক' টেষ্টটো খুব ইম্পৰ্টেণ্ট একচুৱেলি কামাণ্ডৰ কাৰণে। যিকোনো আপোনালোকে এনাৰ্জি লেভেলৰ কামাণ্ড বা যিকোনো আপোনালোকৰ কামাণ্ড যদি কৰিবলগীয়া হয় তেনেহ'লে চাইক' টেষ্ট আপোনালোকে যদি এডভান্স লেভেলত যদি কামাণ্ড কৰিবলগীয়া হয় চাইক' টেষ্ট হয়। চাইক' টেষ্টটো বিষয়ে এটা ভিডিঅ'ত মই বিতংভাৱে কথা পাতিম, কিন্তু এইটো ভিডিঅ'ত মই এইখিনিয়ে কৈছোঁ যে চাইক' টেষ্ট মানে আপোনাৰ নিজৰ ব্যক্তিত্ব কেনেকুৱা সেই বিষয়ে জনাটোৱে মেইন হৈছে। সেইটোৱে চাইক' টেষ্ট। আপুনি কেনেধৰণৰ কি ভাবে, কেনেধৰণৰ চিন্তা শক্তি, আপুনি কেনেধৰণৰ ডিচিশ্যন লয়, এনেকুৱা প্ৰচেছ মানে এনেকুৱা ছিষ্টেম, সেইটোৱে চাইক' টেষ্ট। সেইটো উত্তৰ দিব লাগে, সুধিব লাগে, সুধিলে উত্তৰ দিব লাগে, সেইটোৱে চাইক' টেষ্ট। আপোনাৰ চিন্তাধাৰা কেনেকুৱা সেইটোৱে মানে তেওঁলোকে জানিবলৈ খুজিব। এতিয়া গোটেইখিনি কথা আমি জানি ল'লোঁ। জানি লোৱাৰ পিছত আমি এতিয়া কথা পাতিম যে কোনটো ইভেণ্টত আমাৰ সহজ হ'ব মাৰ্ক ল'বলৈ, কোনটো ইভেণ্টত আমি কম প্ৰেক্টিছ কৰিও সহজতে আমি মাৰ্কছখিনি ল'ব পাৰিম, সেই বিষয়ে অকণমান আমি জানিম। প্ৰথমতে আমি হৈছে ল'ৰাৰ ক্ষেত্ৰত। ল'ৰাৰ ক্ষেত্ৰত সবচে সহজ ইভেণ্টটো, মোৰ হিচাপত সবচে সহজ ইভেণ্টটো হ'ব চিনাপ। চিনাপত মাৰ্কছ উঠাবলৈ একেবাৰে সহজ হ'ব। চিনাপ যদি আপোনালোকে এতিয়াও কোনোবাই দুটা বা এটা বা তিনিটা মাৰিব পাৰে, যদি চিনাপ আপোনালোকে ভালকৈ প্ৰেক্টিছ কৰে এতিয়াও, তেনেহ'লে আপুনি ইণ্টাৰভিউ দিয়া সময়লৈকে আপোনালোকে 14টা চিনাপ মাৰিব পৰা হৈ যাব যেতিয়া আপোনালোকে প্ৰেক্টিছ কৰে। গতিকে চিনাপত সহজতে আপোনালোকে এক্সিলেণ্ট মাৰ্ক উঠাব পাৰিব, এই প্ৰক্ৰিয়া মতে মই কৈছোঁ। আৰু তাৰপিছৰ ইভেণ্টটো হৈছে আপোনালোকৰ লং জাম্প। লং জাম্পত আপোনালোকে ভাল মাৰ্ক উঠাব পাৰিব। যদি এক্সিলেণ্ট মাৰ্ক কিবা কাৰণত ৰৈও যায় তথাপিও আপোনালোকে 16 ফুট মেক্সিমাম লৰাই মাৰিব পাৰিব যদি অকণমান ভালকৈ প্ৰেক্টিছ কৰে। গতিকে যদি আপোনালোকে লং জাম্পত ভাল মাৰ্ক এটা উঠাব পাৰিব, তাৰপিছত আপোনালোকৰ 100 মিটাৰটো এক্সিলেণ্ট মাৰ্ক উঠাব পৰা সম্ভৱ একেবাৰে নহয়, কাৰণ 10 ছেকেণ্ড সময়সীমা বান্ধি দিছে তেওঁলোকে। যিয়ে নহওক বাৰু, এক্সিলেণ্ট মাৰিব নোৱাৰিলেও আপোনালোকে 11 বা 12 ছেকেণ্ডত দৌৰিব পাৰিলেও আপোনালোকে 18 মাৰ্ক পাব। 11 ছেকেণ্ডত যদি কেনেকৈ নোৱাৰে তেনেহ'লে 12 ছেকেণ্ডত আপোনালোকে দৌৰিব পাৰিব। 12 ছেকেণ্ডত দৌৰিলেও এটা ভাল মাৰ্কছ পাব। এইটো ভাবিব লাগিব যে 12 ছেকেণ্ডত যিসকলে দৌৰিব সেইটোৱে এক্সিলেণ্ট, কাৰণ 11 ছেকেণ্ডতো খুব কম সংখ্যক ল'ৰা দৌৰিব, কিন্তু 10 ছেকেণ্ডতটো নোৱাৰে। যদি আপোনালোকে 12 ছেকেণ্ডতো দৌৰিব পাৰে তেনেহ'লে আপুনি ভাল মাৰ্কছ এটা পাব, এটা কম্পিটিশ্যন দিব পৰা এটা মাৰ্কছ পাব। তাৰপিছত আপোনালোকৰ এটা ইভেণ্ট থাকিব, সেইটো হৈছে ৰানিং। ৰানিঙৰ এক্সিলেণ্ট ল'বলৈ অকণমান কঠিন হ'ব, কাৰণ খুব প্ৰেক্টিছ কৰিব লাগিব ৰানিঙত যদি এক্সিলেণ্ট মাৰ্ক ল'ব লগা হয়। আপোনালোকে হয়তো মই ডিমটিভেট কৰা নাই কথাখিনি, আপোনালোকক মই এটা সঁচা কথা ক'বলৈ গৈছোঁ, নতুবা আপোনালোকৰ ৰিয়েল যিটো কথা সেইটো ক'বলৈ গৈছোঁ যে 16 মিনিটত দৌৰাটো অলপ কঠিন আছে। যিসকলে বহুদিন ধৰি প্ৰেক্টিছ কৰি আছে তেওঁলোকৰ কথাটো অকণমান বেলেগ, কিন্তু আপোনালোকে প্ৰথম সেইটোৱে চাব লাগিব যে আপোনালোকে 20 মিনিটত কেনেদৰে ৰানিং কৰিব পাৰে, তাৰপিছত কেনেকৈ কমাব পাৰে, ঠিক তেনেদৰে কমাই আনিব লাগিব। প্ৰথম লক্ষ্যটো আপোনাৰ 20 মিনিট যাব লাগিব। যিসকলে নোৱাৰে, যিসকলে অলৰেডি 17 বা 18 মিনিটত দৌৰি আছে তেওঁলোকৰ কাৰণে বেষ্ট, তেওঁলোকে কমাব পাৰিব আৰু। কিন্তু যিসকলে একেবাৰে দৌৰিব নোৱাৰে তেওঁলোকে 20 মিনিটটো প্ৰথমতে লক্ষ্য হিচাপে ল'ব লাগিব। তাৰপিছত এতিয়া মই ছোৱালীসকলৰ কাৰণে আহিছোঁ। ছোৱালীসকলৰ গোটেইকেইটা ইভেণ্ট মই যদি চাবলৈ যাওঁ, তেওঁলোকে যদি অকণমান ভালকৈ প্ৰেক্টিচ কৰে তেনেহ'লে পাছ কৰা মাৰ্ক উঠাবলৈ গোটেইকেইটা ইভেণ্টতে ভাল হ'ব। কিন্তু এক্সিলেণ্ট মাৰ্ক ল'বলৈ তেওঁলোকৰ ৰানিঙত বিশেষকৈ এক্সিলেণ্ট মাৰ্ক ল'বলৈ যদি অলপ ভালকৈ কষ্ট কৰে তেনেহ'লে ৰানিঙৰ এটা ভাল মাৰ্ক ল'ব পাৰিব বা এক্সিলেণ্ট মাৰ্ক বহুতে ল'ব পাৰিব। কিন্তু এইফালে 100 মিটাৰ ৰেচত তেওঁলোকে এক্সিলেণ্ট মৰাটো একেবাৰে অসম্ভৱ। তেওঁলোকৰো 10 ছেকেণ্ড কৰি দিয়া হৈছে। 10 ছেকেণ্ড কি হিচাপত দিয়া হৈছে ছোৱালীৰো মই বুজি পোৱা নাই, কিন্তু তেওঁলোকৰ 10 ছেকেণ্ড কৰি দিয়া হৈছে ছোৱালীৰ ক্ষেত্ৰতো। গতিকে 10 ছেকেণ্ডত নোৱাৰিলেও তেওঁলোকে 14 বা 15 ছেকেণ্ডত, ঠিক এনেকুৱা ছেকেণ্ডত তেওঁলোকে আহিবলৈ চেষ্টা কৰিব লাগিব, তেতিয়া এটা ভাল মাৰ্কছ পাব। তাৰপিছত তেওঁলোকৰ লং জাম্প ইভেণ্টটো যিসকলে প্ৰেক্টিছ কৰিব এটা গতিত ভালকৈ এতিয়াৰ পৰাই, তেওঁলোকে লং জাম্পত ভাল মাৰ্ক উঠাব পাৰিব যদি ভালধৰণে এটা ছিডিউল লৈ প্ৰেক্টিছ কৰে। গোটেইখিনি
এই বস্তু যদি চালি জাৰি চোৱা যায় ছোৱালীৰ ঘৰৰ ক্ষেত্ৰত, তেতিয়াহ'লে তেওঁলোকৰ পাছ কৰিবলৈ ইমান কঠিন নহয়। আৰু যিসকল ছোৱালীয়ে পাছ কৰিব, নৰ্মেলি পাছ কৰিব, তেওঁলোকৰ এটা ভাল কম্পিটিশ্যন দিব পাৰিব। কাৰণ যোৱাবাৰ আমি ইণ্টাৰভিউত দেখিবলৈ পাইছোঁৱে যে যোৱাবাৰ ইউবিত পাছ কৰা ছোৱালীৰ সংখ্যা একেবাৰে কম, যিমানখিনি পোষ্ট আছিলে সিমানখিনিও পাছ কৰা ছোৱালীৰ সংখ্যা কম। গতিকে এই ক্ষেত্ৰত যদি আমি চাবলৈ যাওঁ, সামান্যত তেওঁলোকে যদি যিকোনো প্ৰকাৰে পাছ কৰিবলৈ যায়, তেনেহ'লে পাছ কৰিলেও তেওঁলোকে এটা ভাল কম্পিটিশ্যন দিব পাৰিব। গতিকে আৰু বহুত দীঘলীয়া নকৰোঁ ভিডিঅ'টো, ভিডিঅ' আৰু বহুত বনাব আছে মোৰ ফিজিকেলৰ ওপৰত, যিহেতু মই গোটেইখিনি ভিডিঅ' বনাবলৈ চেষ্টা কৰোঁ। আপোনালোকৰ লং জাম্পৰ ওপৰত, নতুবা 100 মিটাৰ ৰেচৰ ওপৰত মই আগতে কেতিয়াও ভিডিঅ' বনাওঁ আপোনালোকৰ আগত। মই নিজে প্ৰেক্টিকেলি আপোনালোকক দৌৰি দেখুৱাম মই কিমান টাইমত দৌৰিব পাৰোঁ এতিয়াও, নতুবা লং জাম্প মই কিমান যাব পাৰোঁ এতিয়াও, সেই গোটেইখিনি মই কথা আপোনালোক দেখুৱাম। দেখুৱাই সেইমতে মই চিনাপৰ ওপৰত ভিডিঅ' বনাব আছে, চিনাপৰ ওপৰত মই ভিডিঅ' বনাম মই এক্সিলেণ্ট মাৰ্ক যাব পাৰোঁ নে নোৱাৰোঁ, বা চিনাপ মই 14টা বা 15টা মাৰিব নোৱাৰোঁ নে পাৰোঁ সেইখিনি গোটেইখিনি দেখুৱাম। তাৰপিছত কেনেধৰণে আপোনালোকে চিনাপ মাৰিব লাগে সেইখিনিৰ ওপৰতো মই ভিডিঅ' বনাম। গতিকে অলৰেডি মোৰ ইউটিউব চেনেলত আগৰ ভিডিঅ' আছে লং জাম্পৰ ওপৰত, আপোনালোকে সেইখিনিও ভিজিট কৰিব পাৰিব, চাব পাৰিব। গতিকে আজিৰ ভিডিঅ'টো বহুত দীঘলীয়া নকৰোঁ, এইখিনিতে এৰিছোঁ। শেষত সকলোৰে মংগল কামনা কৰিছোঁ। জয় অসম, ধন্যবাদ।